আজি মই মেগীৰ এটা খুব ধুনীয়া ৰেচিপি লৈ আহিছোঁ হয়তো আপোনালোকে এনেদৰে বনাই খাইছেও আৰু যিসকলে খোৱা নাই এবাৰ নিশ্চয় ট্ৰাই কৰিব এইফালে পেন এখন পাতি ইয়াতে অকণমান মিঠাতেল দিলোঁ আৰু পনীৰ কেইটুকুৰামান লৈ এইখিনি অকণমান মই গ'ল্ডেন কালাৰ অহালৈকে ফ্ৰাই কৰিম ইমান বেছিও গ'ল্ডেন কালাৰ আহিব নিদিওঁ এনেই অকণমান লুটিয়াই বগৰাই দিছোঁ আৰু আৰু এইফালে এইকেইটুকুৰা ফ্ৰাই কৰি হৈ গ'ল আৰু একেখন পেনতে অকণমান মিঠাতেল আৰু দি দিছোঁ আৰু ইয়াতে দিম অকণমান আলু আলুখিনিও এতিয়া খুব ধুনীয়াকৈ ফ্ৰাই কৰি ল'ম আপোনালোকে ইয়াতে পিঁয়াজো দি দিব পাৰে দেই কিন্তু যিহেতু মোৰ ল'ৰাটোৱে ভাল নাপায় সেইকাৰণে মই ইয়াত পিঁয়াজটো এড কৰা নাই এতিয়া আলুখিনি প্ৰথমে মই ভালকৈ অকণমান সময় ভাজি ল'ম ইয়াতে দিছোঁ সোৱাদ অনুসৰি নিমখ আৰু দিছোঁ হালধি গুড়ি কিমানটো জোখত প্ৰয়োজন হয় আপোনালোকে এড কৰি দিব আৰু এতিয়া এইখিনি অকণমান লৰাই লৰাই ভালদৰে ভাজি ল'ম খুব কম সময়তে আপোনালোকে এই ৰেচিপিটো বনাই খাব পাৰে আৰু ইয়াতে দিলোঁ গৰম পানী এতিয়া পানীখিনি অকণমান সৰহকৈ দি দিছোঁ যাতে আলুখিনিও ধুনীয়াকৈ সিজি যায় আৰু ঠাণ্ডা পানী নিদিব নহ'লে আলুখিনি কঠোৱা নিচিনা হৈ থাকিব ভালদৰে মানে নিসিজিব আৰু আৰু আপোনালোকে মছলা যদি এড কৰিব বিচাৰে মছলা দি দিব পাৰে আৰু এতিয়া দিছোঁ দুপেকেট মেগী এতিয়া দুপেকেট মেগী দিয়াৰ পাছত এতিয়া ইলুটি শিলৈ ধুনীয়াকৈ অকণমান সময় এইখিনি উতলিবলৈ দিম যাতে খুব ধুনীয়াকৈ আলুও সিজিব তেতিয়া মেগীও সিজি যাব পানীটো শুকাই যাব সদায় একেধৰণে মেগী খাই ভালো নালাগে সেইকাৰণে মই কেতিয়াবা কেতিয়াবা এনেদৰেই বনাওঁ আৰু ল'ৰাটোৱে খাবলৈ খুব ভাল পায় ভাবিলোঁ আপোনালোকৰ লগতো শ্বেয়াৰ কৰোঁ আৰু যিকেইটা মেগী পেকেটত মছলাখিনি আছিলে সেই আটাইখিনি মছলা মই ইয়াতে এড কৰি দিলোঁ আৰু পানীটো খুব ধুনীয়াকৈ শুকাই আহিছে দেখিছেনে আৰু মেগী আলু খুব ধুনীয়াকৈ সিজিছে আপোনালোকে চামুচখনেৰে ধুনীয়াকৈ আলুখিনিও টুকুৰা টুকুৰ কৰি দিব তেতিয়া খাবলৈ আৰু বেছি ধুনীয়া হয় দেখিছেনে এনেকৈ লৰাই লৰাই পানীটো শুকোৱালৈকে এইখিনি অকণমান সময় সিজাই ল'ম আপোনালোকে ঢাকন দিও থৈ দিব পাৰে আৰু যিকেইটুকুৰা পনীৰ ফ্ৰাই কৰিছিলোঁ সেই পনীৰকেইটুকুৰাও ইয়াতে এড কৰি দিম এড কৰি ধুনীয়াকৈ এবাৰ লৰাই একেবাৰে ল' ফ্লেমত পাঁচ মিনিটৰ কাৰণে থৈ দিম আৰু এনেকৈয়ে আলুখিনি ভাঙি দিব আৰু এয়া চাওক পাঁচ মিনিটৰ পিছত দেখুৱাইছোঁ আপোনালোকক খুব ধুনীয়াকৈ এইফালে মোৰ মেগী ৰেডি হৈ গ'ল আজি ৰেচিপিটো কেনেকুৱা পালে জনাব যদি ভাল পালে প্লিজ লাইক এটা কৰি দিব চেনেলটোলৈ যদিহে নতুনকৈ আহিছে চেনেলটো ছাবস্ক্ৰাইব কৰিব আপোনালোকেও যদি এনেদৰে বনোৱা নাই এবাৰ নিশ্চয় ট্ৰাই কৰি চাব মোৰ দৰে আৰু সৰু ল'ৰা ছোৱালীয়ে বিৰাট ভাল পাব তেন্তে আজিলৈ বাই